নমস্কাৰ, মোৰ অন্য এটা ব্লগলৈ স্বাগতম জনাইছোঁ। আৰু এই টোপোলাটো পাই বহুত মই সুখী আৰু তেওঁলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ, যি ইমান কষ্টকে হ'লেও আনিছে বস্তুখিনি। ঢেঁকীয়া আনিছে আৰু আনিছে কচু থুৰি। মই এইখিনি পেপাৰত বান্ধি ফ্ৰিজত ভৰাই দিছিলোঁ ফ্ৰেছ হৈ থাকক বুলি। ক'লা কচু হয়, বৰ থুৰি, একদম থুৰিবোৰ কাটি আনিছে, ইমানেই ভাল লাগিছে। আৰু আনিছিলে বেতগাজ, আৰু এইবিলাক মানে বস্তু ইয়াত বেছিভাগ খাব পৰা নহয়। ইয়াত বগা কচুটো পায়, যোনটো পায় সেইটো কাটিব পৰা অপশ্যনত নাথাকে, পুখুৰীত থাকে। আৰু একদম ঘৰৰ পৰা যে তথাপিও আনিছে, তেওঁলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু বাকী থাকিলে বেতগাজ, আৰু এইটো হৈছে মোৰ একদম ফেভাৰেট হয় বেতগাজ। ঢেঁকীয়া খাবলৈ বহুত দিনৰ পৰা মন গৈ আছিলে, কিন্তু মনৰ আশা এটাই পূৰ হ'ল। তো আজি ভাবিছোঁ এটা ঢেঁকীয়াৰ ৰেচিপিয়ে বনাম, বুট আৰু ঢেঁকীয়াৰ এখন ৰেচিপি বনাম। তো আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে, লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্রাইব কৰি দিব, ধন্যবাদ। এইফালে মই ঢেঁকীয়াখিনি ভালদৰে কাটি ল'লোঁ, আৰু এইখিনি হৈছে পিঁয়াজ আৰু জলকীয়া দুটা কাটি লৈছোঁ। এইখিনি হৈছে তিয়াই থোৱা বুট, এইখিনি এতিয়া মই বনাম। কেৰাহীখন গৰম হৈ গৈছে মোৰ, ইয়াত মই এতিয়া তেল ঢালি দিম। তেলখিনি গৰম হৈ লওঁ, তাৰপাছত দি দিম ইয়াত পিঁয়াজ আৰু দুটা জলকীয়া কাটি লৈছিলোঁ, সেইকেইটা মই ভাজি ল'ম ভালকৈ। ধুনীয়াকৈ ভাজি ল'ম, ইয়াত দি দিম হালধি, ইয়াত পিঁয়াজখিনি ভজা হৈ গ'ল, ইয়াত দি দিম ঢেঁকীয়াখিনি। ৰ'বা, ঢেঁকীয়াখিনি অকণমানহে অকণমান ভাজ খাইছে, সিজা নাই ভালকৈ। এতিয়া আমি ইয়াত দি দিম বুটমাহখিনি, যোনখিনি তিয়াই থৈছিলোঁ। জোখত বুটমাহ দিম, বেছি বুটমাহ হ'লেও খাবলৈ বেয়া লাগে। বেছি বুটমাহ হ'লেও ভাল নালাগে খাবলৈ, এটা জোখতহে ভাল লাগে। ঢেঁকীয়াখিনি একদম গোটা হৈ থাকিব চব য'ত, পাছত অকণমান পাছত ভাজ খাব যেতিয়া ঠিক হৈ যাব। এতিয়া আমি ইয়াত অকণমান ঢাকন লগাই দিম সিজিবলৈ। ঢেঁকীয়া ভাজি ৰেডি হৈ গ'ল। ঢেঁকীয়াখিনি একদম ভালদৰে ভাজিব, ষ্টিমটো কম কৰি পিনি, নহ'লে ভিজলুৱা ভাবটো থাকে, তেতিয়া খাবলৈ বেয়া লাগে। একদম শুকানকৈ ভাজিব লাগিব। কিন্তু ঢেঁকীয়া ভাজি আমাৰ ৰেডি হৈ গ'ল, আমাৰ ঢেঁকীয়া ভাজি একদম ৰেডি হৈ গ'ল, এতিয়া খাব পৰা হৈ গ'ল। এবাৰ ট্ৰাই কৰি চাওক।